ঠাণ্ডা দিনত পিন্ধা জেকেট দেখিছে, দেখিছে বৰষুণৰ দিনত পিন্ধা জেকেটো। কিন্তু প্ৰচণ্ড গৰমতো পিন্ধিব পৰা এবিধ জেকেটে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। যি সময়ত অসম তথা উত্তৰ পূৰ্বাঞ্চলত ধাৰাসাৰ বৰষুণে প্ৰলয়ৰ সৃষ্টি কৰিছে, সেই সময়তে দিল্লীত পাৰাস্তম্ভই 41 ডিগ্ৰী স্পৰ্শ কৰিছে। প্ৰচণ্ড গৰমত দিল্লীৰ ৰাজপথত ডিউটি কৰি থকা যান বাহন আৰক্ষীৰ বাবে দিয়া হৈছে এবিধ বিশেষ জেকেট। প্ৰচণ্ড গৰমত জেকেট পিন্ধি ডিউটি কৰিছে দিল্লী আৰক্ষীয়ে, কেনেকৈ সম্ভৱ হৈছে এই কথা? আচলতে দিল্লী আৰক্ষীক প্ৰদান কৰা এই জেকেটে শৰীৰ শীতল কৰি ৰাখিব পাৰে। বিশেষভাৱে নিৰ্মাণ কৰা এই বিশেষ জেকেটৰ পৰা শীতল বতাহ উৎপন্ন হয়, যাৰ ফলত প্ৰচণ্ড গৰমতো শৰীৰ শীতল হৈ থাকে। দিল্লী আৰক্ষীক প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবৰ বাবেই যোগান ধৰা হৈছে ফেনযুক্ত এই বিশেষ জেকেট। জেকেটৰ জৰিয়তে শৰীৰ শীতল কৰাত সহায় কৰে প্ৰতিজন আৰক্ষীকে। আচৰিত ধৰণৰ জেকেটে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। ঠাণ্ডা দিনত পিন্ধা জেকেট দেখিছে, দেখিছে বৰষুণৰ দিনত পিন্ধা জেকেটো। কিন্তু প্ৰচণ্ড গৰমতো পিন্ধিব পৰা এবিধ জেকেটে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। যি সময়ত অসম তথা উত্তৰ পূৰ্বাঞ্চলত ধাৰাসাৰ বৰষুণে প্ৰলয়ৰ সৃষ্টি কৰিছে, সেই সময়তে দিল্লীত পাৰাস্তম্ভই 41 ডিগ্ৰী স্পৰ্শ কৰিছে। প্ৰচণ্ড গৰমত দিল্লীৰ ৰাজপথত ডিউটি কৰি থকা যান বাহন আৰক্ষীৰ বাবে দিয়া হৈছে এবিধ বিশেষ জেকেট। প্ৰচণ্ড গৰমত জেকেট পিন্ধি ডিউটি কৰিছে দিল্লী আৰক্ষীয়ে, কেনেকৈ সম্ভৱ হৈছে এই কথা? আচলতে দিল্লী আৰক্ষীক প্ৰদান কৰা এই জেকেটে শৰীৰ শীতল কৰি ৰাখিব পাৰে। বিশেষভাৱে নিৰ্মাণ কৰা এই বিশেষ জেকেটৰ পৰা শীতল বতাহ উৎপন্ন হয়, যাৰ ফলত প্ৰচণ্ড গৰমতো শৰীৰ শীতল হৈ থাকে। দিল্লী আৰক্ষীক প্ৰচণ্ড গৰমৰ পৰা পৰিত্ৰাণ পাবৰ বাবেই যোগান ধৰা হৈছে ফেনযুক্ত এই বিশেষ জেকেট। জেকেটৰ জৰিয়তে শৰীৰ শীতল কৰাত সহায় কৰে প্ৰতিজন আৰক্ষীকে। আচৰিত ধৰণৰ জেকেটে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। ব্যুৰো ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট।